হ্যালো তেজপুর, কি খবর? সকলে সকলো নিশ্চয় ভালে আছে। আকৌ এটা নতুন ভিডিঅ' লৈ মই মৰমে আকৌ ভুমুকি মাৰিলোঁ আপোনালোকৰ মোবাইল স্ক্ৰীণত। চ' বহুদিনৰ পৰা আহিম আহিম বুলি ভাবি আছিলোঁ, আজি ৰুদ্ৰ ভজলৈ আহিলোঁ আৰু আমাৰ এই চিৰা বাইদেউ আহিম আহিম বুলি কৈ আছিলে। আৰু এটা ভাল খবৰ, মানে নতুন মোবাইল এটা ল'লোঁ। চ' ইয়াতে আনবক্সিং কৰিম আজি, যিহেতু নতুন মোবাইল লৈছোঁ আৰু চ' এপাক এনেকৈ ফুৰিবলৈ আহিলোঁ। আৰু বহুদিনতে আহিছিলোঁ আৰু বহুতখিনি ধুনীয়া কৰি পেলালে। চাওকচোন পৰিৱেশটো কি ধুনীয়া পৰিৱেশ। চ' আহিছোঁ এতিয়া আৰু নতুন মোবাইল এটা ল'লোঁ। তো আজি মোবাইলটো এতিয়া আনবক্সিং কৰিম, গতিকে সেই দেখি আহিলোঁ। চ' এতিয়া ইয়াত আনবক্সিং নকৰোঁ নেকি, ঘৰতে আনবক্সিং কৰিমগৈ। গতিকে আপোনালোকক মানে ভিউটো দেখাই দিছোঁ, ইয়াতে চাওক কি বঢ়িয়া ভিউ দেখিছে। সময় পালে আপোনালোক এপাক আহিব আৰু ইয়াতো ভালকৈ ইয়াত থৈ ল'ব নোৱাৰিম। চ' গতিকে ঘৰতে গৈ পেলাই আপোনালোকক ভিডিঅ'টো আনবক্সিং কৰি আছোঁ। গতিকে সেইটো ভিডিঅ'ৰ লগত সংগতি ৰাখি এইটো ভিডিঅ'টো বনাই দিলোঁ, যিহেতু নতুন ভিডিঅ' বনাব লাগিব। তাত প্ৰতিটো দিনতো নতুন নতুন ভিডিঅ' বনাম আপোনালোকলৈ। তো চাওক সময় পালে এপাক আহিব। আৰু খুব সুন্দৰ পৰিৱেশ দেখিছে নাই, এইফালে ব্ৰহ্মপুত্ৰ আৰু সেইফালেদি দেৱীসিং ঘাটলৈ যাব পাৰি। চ' এটা বঢ়িয়া পিকনিক প্লেচ, আপোনালোকে যদি আহিব বিচাৰে, মানে আমাৰ তেজপুৰ যদি বাহিৰৰ, তো চ' ইয়ালৈ আহিব পাৰে। খুব সুন্দৰ পৰিৱেশ একদম, আৰু পিকনিকৰ কাৰণে একদম সুন্দৰ ঠাই। চ' এইবিলাকেই আৰু দেখিছে প্ৰকাণ্ড প্ৰকাণ্ড শিল আছে, চ' এইবিলাকে কথা আৰু। চ' এয়াই চালোঁ এতিয়া, ইয়াৰ দেখিছে নাই, এয়া চালোঁ এতিয়া আৰু এতিয়া ঘৰলৈ যাম আৰু এই ভিডিঅ'টোৰ লগত সংগতি ৰাখি এতিয়া আনবক্সিং কৰিম। চ' বলক ঘৰলৈ যাওঁ, আনবক্সিং কৰিব লাগিব। চ' ফাইনেলি ঘৰ আহি পাই গ'লোহি আৰু নতুন মোবাইল এটা আনিব গৈছিলোঁ আৰু সেইফালে এপাক ফুৰিও আহিলোঁ। চ' আজি এতিয়া মোবাইলটো আনিলোঁ যেতিয়া এতিয়া আনবক্সিং কৰি দেখাম। আৰু এইটো হ'ল মোৰ পুৰণা মোবাইলটো, তো এইটো বেয়া হোৱা নাই যিহেতু ডিছপ্লে'খন অকণমান প্ৰব্লেম কেতিয়াবা হয়, মানে বাৰে বাৰে মোৰ হাতৰ পৰা মোবাইলটো পৰি পৰি থাকে। তো এতিয়া ডিছপ্লে'খন দুবাৰ সলালোঁ, এবাৰ নসলাওঁ বুলি ভাবিছোঁ। আৰু যিহেতু নতুন মোবাইল এটা লাগিব কেতিয়াবা ভিডিঅ' চিডিঅ' কৰিবলৈ, সেইটো মোবাইলত প্ৰায় আন্ধাৰ হয়, তাৰমানে এইটো 6-7 বছৰ হৈ গ'ল এইটো মোবাইল লোৱা। চ' দেখি ভাবিলোঁ নতুন মোবাইল এটা লওঁ। আজি নতুন মোবাইল এটা ল'লোঁ, V29E। তো এইটোৰ লগতে সংগতি ৰাখি আজি ভিডিঅ'টো বনাবলৈ লৈছিলোঁ। তো এপাক ফুৰিও আহিলোঁ আৰু মোবাইলটো এতিয়া আনবক্সিং কৰি দেখাম। 26K ল'লে, তো এইটো এতিয়া আনবক্সিং কৰিম। আৰু এইটো মোবাইলটো এৰিব মন নাই যিহেতু এইটো মোবাইলটো কিছুমান কাম কৰিয়ে থাকিব লাগিব। আৰু এইটো খালী ভিডিঅ' চিডিঅ' বনাবৰ কাৰণে আনিছোঁ। তো ভিভ'ৰ V29 খুবেই ভাল লগা মোবাইল মোৰ। গতিকে আহকচোন আমি মোবাইলটো আনবক্সিং কৰোঁ, ভিতৰত কি কি মাল আছে চাই লওঁ। গতিকে এতিয়া এইটো খুলিব গৈ আছোঁ, এইটো মই মানে খুলিছিলোঁহি আহি পেলাই ঘৰ, তথাপি আপোনালোকৰ কাৰণে এতিয়া ৰেডি কৰি ৰাখিছোঁ এইটো। চ' এইটো খুলিলোঁ, তো এইটো দিছে তাৰ লগত কেচিং, মানে বেক কেচিং, মানে তোমাৰ ফ্লিপ কভাৰ বুলি যে কয়, এইটো বেক ছাইডৰ কেচিঙৰ কাৰণে দিছে। বঢ়িয়া একদম, পূৰা লাভাৰ টাইপ, একদম মজা আছে এইটো। যিটো দিন যাব ভালকৈ ৰাখিলে বহুত দিন যাব। আৰু তাৰপিছতে এখন বিলখন, এইটো এমাউণ্টটোতো কৈয়ে দিছোঁ মই।
তাৰপিছতে এতিয়া আহিল মেইন মালটো এটো এটো হৈছে মেইন মালটো একদম মজা মাল সো এতিয়া মই এটো খুলি দেখাই দিছো আপোনাক এটো ওলাই গ'ল সো এটো হৈছে মোবাইলটো টান একদম বঢ়িয়া ফুল কার্ভ ডিসপ্লে আৰু ইন ফিঙ্গারপ্রিন্ট সেন্সর আছে এটো ফিঙ্গারপ্রিন্ট হয় এটো সো কার্ভ ডিসপ্লে পুরো একদম ডিসপ্লেখন থ্রি ডি কার্ভ ডিসপ্লে হয় আৰু ফ্রন্ট ক্যামেরা 50 মেগাপিক্সেল আৰু বেক ক্যামেরা 48 মেগাপিক্সেল গতিকে ভিডিও ক্ষেত্রত খুবই ধুনিয়া একদম ডুয়েল ভিডিও আছে সকলোখিনি আছে আৰু ব্যাটারি 5000 এমএইচ ব্যাটারি হয় সো র্যাম 8GB র্যাম আরে মানে একদম ভিডিও কারণে বড়িয়া মোবাইল সব না মোবাইলটো কি মজা ডিজাইন দেখিছে নাই সাংঘাতিক সাকশন কি মজা লাগিছে মোবাইলটো শাইনিং দেখিছে সো মানে মই এটো মোবাইলত এটো অকমান দাগ দাগ হৈ গৈছে মানে হেৰি এয়া দেখিছে লাগিয়ে যায় মানে এনেকে উলিয়ালে কইলে এটো অকমান ভালকে মুছিব লাগিব সো অলপ যদি মই ধুনিয়াকে এনেকে মুছি দিওঁ ধুনিয়া হৈ যাব গতিকে এইটোৱে মোবাইল ললোঁ বঢ়িয়াকে আনবক্সিং আৰু এইবিলাক ডকুমেণ্টছ চকুমেণ্টছ কিবা কিবি দিছে এইবিলাক ডকুমেণ্টছ আমাক দৰকাৰ নাই আৰু ইয়াত চাৰ্জাৰ দিছে 48 ৱাট চাৰ্জাৰ এইটো এডাপ্টাৰ দি পঠাইছে আধা ঘণ্টাত মানে ফুল চাৰ্জ হৈ যাব আধা ঘণ্টাত ফুল চাৰ্জ হৈ যাব আৰু এয়া টাইপ চি চাৰ্জাৰ দিছে গতিকে বঢ়িয়া মোবাইল তো ফাইনেলি মই ল'বলগীয়া আছিল মোবাইলটো সো ল'লোঁ এতিয়া য'তে পাওঁ আন্ধাৰত যিবিলাক ভিডিঅ' এইটো মোবাইলে উঠাব পৰা নাছিলোঁ এতিয়া এইটো মোবাইলে উঠাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকলৈ দেৰিকৈ হ'লেও বা সদায় যদিও পাৰোঁ চেষ্টা কৰিম নতুন নতুন ভিডিঅ' দি থাকিবলৈ গতিকে ভিডিঅ'টো এনেকৈ চাই থাকিব শেষলৈকে আৰু সদায় আমাক মৰম দি যাব গতিকে সেয়াই কথা আছিলে আজি সো মোবাইলটো ল'লোঁ হেপী সো সেইটোৱে ভিডিঅ' আছিলে থেংক ইউ আৰু চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে সকলো ভালে থাকক নতুন নতুন ভিডিঅ' আগবঢ়াই থাকিম ধন্যবাদ।